ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ অসমৰ নত নদী এই পাতটোৰ অনুশীলনীসমূহক সমাধান কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়েই থাকিবা এক নম্বৰ অনুশীলনীটোত দিয়া আছে যে চমু উত্তৰ লিখা ক ব্ৰহ্মপুত্ৰ নৈৰ ওখ হিমবাহটোৰ নাম কি ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে ছেমা য়োং ডোং সপ্ৰশ্নটো দি আছিল যে ব্ৰহ্মপুত্ৰ নৈৰ মুঠ দৈৰ্ঘ কিমান ইয়াৰ উত্তৰত তোমালোকে লিখিবা দুই হাজাৰ নশ ছয় কিলোমিটাৰ গ প্ৰশ্নটো দি আছিল ব্ৰহ্মপুত্ৰৰ ওখ কোন ৰাষ্ট্ৰত আছে ইয়াৰ উত্তৰত তোমালোকে লিখিবা তিব্বত ঘৰ প্ৰশ্নটো দিয়া আছিল যে উচ্চকটি অঞ্চলত নদীৰ গতিপথৰ আকৃতি কেনেকুৱা ইয়াৰ উত্তৰত লিখিবা যে ইংৰাজীৰ য়ু আখৰটিৰ দৰে হয় উঙা প্ৰশ্নটো দিয়া আছিল ব্ৰহ্মপুত্ৰ নৈ কি কি ৰাষ্ট্ৰৰ মাজেৰে বৈ গৈছে ইয়াৰ উত্তৰত তোমালোকে লিখিবা তিব্বত ভাৰত বাংলাদেশ এইবাৰ আহিছোঁ তোমালোকৰ দুই নম্বৰ অনুশীলনটোলৈ শুদ্ধ উত্তৰটো লিখা ইয়াৰ পৰা আমি শুদ্ধ উত্তৰটো বাছনি কৰি পেলাই লিখিব লাগে মই ইয়াত বাছনি কৰি দিম শুদ্ধ উত্তৰটো বাছি দিম তো তোমালোকে তেনেকৈ লিখি ল'ব পাৰিবা কোৱাটো চাইছোঁ গিৰিসাত নিম্নভূমি মোহনা উচ্চভূমি অঞ্চলৰ ভুৱা কৃতি ইয়াত লিখিবা উচ্চভূমি অঞ্চলৰ ভুৱা কৃতি গিৰিসাত উচ্চভূমি অঞ্চলৰ ভুৱা কৃতি তো মই যিকেইটা কাটি দিছোঁ নিম্নভূমি মোহনা এইকেইটা নিলিখিবা যিকেইটা কাটি দিম মানে ইয়াত নিলিখিবা তো তোমালোকে ইয়াত উত্তৰ দি লিখিব পাৰা গিৰিসাঁথ উচ্চভূমি অঞ্চলৰ ভুৱাকৃতি এবাৰ হয়তো চাইছোঁ নৈৰ গফিত ৰূপ সাধাৰণতে পৰ্বত সমভূমি মালভূমিত দেখা যায় ইয়াত সমভূমি হ'ব শুদ্ধ উত্তৰটো তো তোমালোকে লিখিবা নৈৰ গোফিত ৰূপ সাধাৰণতে সমভূমিত দেখা যায় এইবাৰ গোৱাটো চাইছোঁ প্লাৱন ভূমিত থকা চৰ চাপৰি নৈৰ খনন পৰিবহণ অৱক্ষেপনৰ ফলত সৃষ্টি হয় ইয়াৰ শুদ্ধ অতটো হ'ব অৱক্ষেপণ অৱক্ষেপণৰ ফলত সৃষ্টি হয় বৰাক নৈ অসমৰ দুই তিনি চাৰিখন জিলাৰ মাজেৰে বৈ গৈছে ইয়াৰ শুদ্ধ অতটো হ'ব তিনি এইবাৰ মইটো চাইছোঁ বৰাক নৈৰ দৈৰ্ঘ হ'ল নশ কিলোমিটাৰ ন হাজাৰ দুশ কিলোমিটাৰ দুই হাজাৰ নশ ছয় কিলোমিটাৰ ইয়াৰ শুদ্ধতৰটো হ'ব নশ কিলোমিটাৰ এইবাৰ আহিছোঁ তোমালোকৰ তিনি নম্বৰ অনুশীলনটোলৈ সোঁফালৰ লগত বাওঁফাল মিলোৱা চাংপু চাংপুটো এই তিব্বতৰ লগত মিলি যাব অৰুণাচল প্ৰদেশ চিয়াঙৰ লগত মিলি যাব অৰুণাচল প্ৰদেশত আমাৰ যিখন ব্ৰহ্মপুত্ৰ নৈ তাক চিয়াং বুলি কোৱা হয় খৰপিল খৰ্পিলটো ইয়াৰ লগত মিলি যাব একা বেকা গতিপথ কলং কলংটো এই সোঁতৰ লগত মিলি যাব আৰু নদী দ্বীপ এই মাজুলীৰ লগত মিলি যাব কাৰণ মাজুলীখন এখন ই হয় নদীৰ দ্বীপ হয় এইবাৰ আহিছোঁ তোমালোকৰ চাৰি নম্বৰ অনুশীলনীটোলৈ চমুটোকা লিখা ইয়াত যি ক খ গ ঘ চাৰিটা দিয়া হৈছে তো এই তিতাৰ বিষয়ে আমি চমুটোকা লিখিব লাগে মানে চমুকৈ লিখিব লাগে প্ৰথমতে ক'তো লিখিছোঁ নৈৰ উচ্চগতি অংশৰ কাৰ্য এনেকৈ লিখি ল'বা এই অংশত নৈখনে থিয় ঢালেৰে বৈ আহিব লগা হোৱা হেতুকে নদীৰ তলীত খনন অধিক হয় সেয়েহে এই অংশত নদীৰ গতিপথৰ আকৃতি ইংৰাজী জিউ আখৰটোৰ দৰে হয় তদুপৰি ঠায়ে ঠায়ে নদীৰ তলৰ গভীৰতা বহু বেছি হৈ গিৰিহাটৰো ৰূপ লয় প্ৰবুজ্য অঞ্চলৰ থিয় ঢালেৰে বৈ অহা সোঁতে গতিপথত থকা শিল বালি মাটি আদি সহায় তললৈ কঢ়িয়াই আনে তাৰপিছত আছিলে নৈৰ মধ্যগতি অংশৰ কাৰ্য তোমালোকে লিখিবা যে কম ঢালৰ ভূমিভাগেৰে বৈ যোৱা বাবে এই অংশত নৈখনৰ গতিবেগ তুলনামূলকভাৱে ধীৰ হয় গতিকে এই অংশত নৈখনৰ গেট পৰিবহণ ক্ষমতা কম ফলস্বৰূপে উচ্চ অঞ্চলৰ পৰা কঢ়িয়াই অনা শিল বালি বোকা আদি সমভূমি অঞ্চলত জমা হয় এই অংশত বাৰিষাকালত নৈখনৰ প্লাৱনভূমি পানীৰে উপচি পৰে এনে সময়তে নৈখন ঠায়ে ঠায়ে অতি বহল হৈ পৰে তাৰপিছত ই আছিলে যে নৈৰ নিম্নগতি অংশৰ কাৰ্য ইয়াত লিখিবা নিম্নগতি অংশত নৈখন সাগৰ বা মহাসাগৰত পৰেগৈ নিম্নগতি অংশত নদীৰ গতি অতি ধীৰ হয় নদীখনৰ শাখা প্ৰশাষা বেছি হয় নদীয়ে সোঁতত লৈ যোৱা বালি মাটি আৰু বোকা ইয়াৰ মোহনাত অৱক্ষেপন কৰে ইয়াৰ ফলত অসমীয়াৰ ব আকৃতিৰ দৰে দ্বীপৰ সৃষ্টি হয় এই দ্বীপবোৰক ব দ্বীপ বোলে তাৰপিছত ই আছিল বৰাক নৈৰ গতিপথ ইয়াত লিখিবা নাগালেণ্ড মণিপুৰৰ সীমান্তৱৰ্তী মৰাম নামৰ অঞ্চলটিৰ পৰা বৰাক নৈ ওলাই আহিছে ওখৰ পৰা মণিপুৰৰ মাজেৰে দক্ষিণ পশ্চিম দিশে বৈ অহা নৈখনে মণিপুৰ মিজোৰাম সীমাত পুনৰ উত্তৰলৈ গতি কৰিছে অসম আৰু মণিপুৰৰ সীমাৰে উত্তৰলৈ আহি জিৰি নামৰ উপনৈখন লগ হোৱাৰ পিছত ই পশ্চিমলৈ ঘূৰি অসমত সোমায় নৈখনে অসমৰ কাছাৰ জিলাৰ মাজেদি আৰু হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাৰ উত্তৰ অংশৰে বৈ গৈছে নৈখনৰ অসম আৰু বাংলাদেশ অংশত গতিপথ অতি সৰবিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ইয়ালৈকে আছিল তোমালোকৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ অন্য পাঠবোৰৰ অনুশীলনীসমূহৰ ভিডিঅ'বোৰৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ